Soyabean Pulao randhi boloi mul hamogri hoise soyabean. Tini muthi soyabean lolu utola gorom panit komoli boloi 20 minute rakhi thom. Aneti patrot horu kapere tini cup basmati saul 20 minute or babe panit tiai thom. 20 minute or pisot saul khini bhalkoi dhui pelabo. Saul khini tuki এটি পাত্রত ভালকৈ পানী জোৱাকৈ চাউলখিনি ৰাখি থ'ব ইতিমধ্যে সয়াবিনখিনিও কোমলিলে এতিয়া সয়াবিনখিনি ভালকৈ ধুই পানীটো চেপি সয়াবিনখিনি টুকিলম মই দুই ধৰণৰ সয়াবিন লৈছিলো হৰু চাংস আৰু ডাঙৰ চাংস এটা ডাঙৰ চাংসখিনি হৰু হৰু কৈ এনেকৈ হাতেৰে কুটি লৈছো এটা সয়াবিন খিনি ম্যারিনেট করিলম মই 4 চামচ দই দিছো আপোনালোকে কিমান সয়াবিন দিয়ে হে অনুযায়ী আন্তাজ মতে দই দি লব হৰু চামচৰে আধা চামচ হালধি গুৰি দিলো হৰু মছলাৰ চামচখনৰে 1.5 চামচ জলকীয়া গুৰি কাশ্মীৰী লাল মিৰ্চ আপোনালোকে হোৱাদ অনুযায়ী দিব পাৰে খৰু সামুসেৰে 1.5 চামচ নিমখ আৰু যদি কম হয় তেতিয়া হলে পিছত ৰান্ধি থাকোতেও দিব পাৰিম এতিয়া গুটেইখিনি ভালকৈ হানি 20 মিনিটমান ম্যারিনেট হবলৈ দিম এটো এটা ম্যানুৱেল চপৰ পিয়াজ বা বিলাহী হৰু হৰুকৈ কুটিবলৈ বৰ সুবিধা কৰ এতিয়া এই চপৰটোত মই 3টা পিয়াজ কুটিলম আমি অলপ দৌড়ি আহো পোলাও খাম যিহেতু ৰাতিকণ 20 মিনিট কে আধা ঘণ্টামান মেৰিনেট হৈ থাকক ল'ৰা মানুহ কোলাই ভাল দেখি চৰি অ'কে আমি দৌৰি আহি আছো দে অ' চৰি মই মিঠাতেল দিছো আপোনালোকে ইচ্ছা কৰিলে ৰিফাইন অইলো ব্যৱহাৰ কৰিব পাৰে এসামো জিৰা কেইটামান ইলাচি ডালচেনি লং আৰু কেইখিলামান সৰু সৰু হ'লে এনেকে 4 খিলামান তেজপাত কুটি থোৱা পিঁয়াজখিনি লগতে দি দিলোঁ ইমান ভাগৰ লাগিছে একেবাৰে মন যোৱা নাই খানা ৰান্ধিবলৈ কিন্তু আজি কিবা স্পেচিয়েল বনাবলৈ মন গ'ল সদায় কি বনাম একে সপাকে খাই থাকোঁ চিকেন তাৰপিছত আজি দিনত শ্বুটিং আছিলে কাইলৈ শ্বুটিং নাই সেইকাৰণে ভাবিলোঁ একো নহয় আজি কষ্ট হৈছে একেবাৰে কষ্টখিনি হৈ যাওঁ দৌৰিও আহিলোঁ আৰু অৱস্থা নাই পটককৈ মনলৈ আহিলে সয়াবিন পোলাও বনাওঁ আগতেও এবাৰ বনাইছিলোঁ সয়াবিন পোলাও এতিয়া ভাবিলোঁ এবাৰ ভিডিঅ' এটা কৰি থওঁ যদি ভাল হয় শ্বেয়াৰ কৰিম আপোনালোকৰ লগত চ' সয়াবিন পোলাও ৰান্ধিছোঁ এওঁলোকে ভাল পাব স্পেচিয়েল কিবা ৰান্ধিলে সকলোৱে ভাল পায় মুন্নি আৰু ভাস্কৰে জানো কেনেকুৱা পায় খাই কৈছোঁ এতিয়া কুটি থোৱা সেউজীয়া জলকীয়াখিনি দি দিম এতিয়া 2-3 চামচ আদা নহৰু পেষ্ট দিম আদা নহৰু পেষ্টখিনি ভালকৈ ফ্ৰাই কৰি ল'ম
যেতিয়া দেখিম যে তেল বিৰিঙি উঠিছে তেতিয়াই বিলাহীখিনি দি দিম। মই তিনিটা বিলাহী কুটি লৈছিলোঁ, সৰু সৰু ৰঙা বিলাহী। বিলাহীখিনি গলিলে গম পাবই নহয়, তেতিয়া আমি মছলাখিনি দিম। হালধি, এচামুচ জলকীয়া গুড়ি, লগতে ডেৰ চামুচ গৰম মছলা। আৰু সোৱাদৰ বাবে দিছোঁ এচামুচ চিকেন মছলা। তাৰপিছত মছলাখিনি ভালকৈ ফ্ৰাই কৰি ল'ম। মছলাখিনি ফ্ৰাই হৈ যেতিয়া তেল বিৰিঙি উঠা দেখিম তেতিয়াই মেৰিনেট কৰি থোৱা চয়াবিনখিনি দি দিম। চয়াবিনখিনি আমি 5 মিনিট ফ্ৰাই কৰিম। আৰু লগতে মই এটা বস্তু দিম, বেলেগক মই দেখা নাই দিয়া, কিন্তু মই এইকাৰণেই দিম, অলপ ভেজিটেবলছ দিম, ব্ৰকলি আৰু গাজৰ। কাৰণ আমি বেলেগকৈ আজি আৰু ভাজি চাজি একো নবনাওঁ। এতিয়া ইয়াতে প্ৰটিন হৈ গ'ল চয়াবিন, চাউলটো কাৰ্বহাইড্ৰেট হ'ব, কাৰ্বছ, ছ' এইখিনি ফাইবাৰ হ'ব, ভেজিটেবলছ অলপ খাবই লাগিব। গোটেইখিনি হয়তো নিদিওঁ, অলপ বেছি হৈছে নেকি, অলপ দিম যাতে ই ফাইবাৰটো এড কৰে। নিউট্ৰিশ্যনেল ভেলু ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট। নিউট্ৰিশ্যনেল ভেলু, আমি কি খাইছোঁ সেইটো বহুত ইম্পৰ্টেণ্ট। ছ' আমি এতিয়া এইখিনি 5 মিনিট ফ্ৰাই হ'বলৈ দিম। অলপ টেষ্ট কৰি চাওঁতে নিমখ কম হোৱা যেন লাগিল, গতিকে নিমখ অলপ দি দিলোঁ। তেলটো অলপ অলপ লাগি গৈছে, ফ্ৰাই কৰি এবাৰ মই খানা ৰান্ধি পেলাই ভিডিঅ' বনাওঁতে তলত কমেণ্টছত পাইছিলোঁ যে বাইদেউ বাচনত হেতা বজাব নাপায়। পিছত গম পালোঁ যে অঁ শব্দ কৰিলে হেনো ঘৰত কাজিয়া হয়, বাপৰে কাজিয়া কৰিব নোৱাৰি দেই। ধনিয়া দিছোঁ, ধনিয়া পাত আৰু অলপ লাগিছিলে। এইয়া ঘৰত বস্তু শেষ হোৱাৰ আগতে ক'ব লাগে, চাব লাগে, এইয়া চোৱা নহ'ল, গতিকে নাই। যিকণ আছিলে, এমুঠি আছিলে, সেই এমুঠি ধনিয়া পাততে দিছোঁ। ধনিয়া পাতখিনি অলপ লৰাই দি এতিয়া চাউলখিনি তিয়াই পানীখিনি ভালকৈ যাবলৈ ইয়াতে থৈ দিছিলোঁ যে চাউলখিনি দি দিওঁ। আজি স্পেচিয়েল ডিনাৰ, গতিকে বাচমতি চাউল ব্যৱহাৰ কৰিছোঁ। চাউল মই 3 কাপ দিছিলোঁ, সৰু কাপেৰে 3 কাপ দিছিলোঁ। পোলাও বনালে এনেও, এনেই ভাত বনালে চাউল যিমান হয়, পোলাও বনালে আচলতে কম হয়। দেখিছে আজিকালি একদম বাচনত নুখুন্দি আৰু। এই ইউটিউব চেনেলটো খোলাৰ পৰা আপোনালোকৰ পৰা ময়ো বহুত কথা শিকিবলৈ পাইছোঁ। আচ্ছা, এতিয়া পানী দিছোঁ, গৰম পানী দিছোঁ মই, গৰম পানী কৰি গৰম পানী দিছোঁ। আৰু পানী সাধাৰণতে আমি ভাত বহোৱা সমান পানী দিব নালাগে, আপোনালোকে জানিবই, মোতকৈ ভালকেই জানিব। আন্দাজ মতে, এই আন্দাজ বুলি মাক আগতে সুধিলে সদায় গালি খাওঁ। মাক সুধোঁ, মায়ে কয় আন্দাজ মতে দিবি আৰু, মই চ' আন্দাজ মতে দিব জানিলে মই তোমাক কিয় সুধিলোঁ এতিয়া। চাউলখিনি অলপ ডুব যোৱাকৈ দিছোঁ। মোৰ আইতাৰ বায়েক এগৰাকী আছিলে, জেঠাইদেউ মাতিছিলোঁ আমি, মোৰ দেউতাৰ জেঠায়েক কৈছিলে আগতে, হেনো মোক আগতে শিকাইছিলে ভাত বহালে সদায় সেৱা কৰিব লাগে। মই কিয় সেৱা কৰি নাজানো, কিন্তু মই এতিয়া কৰিছোঁ, সেইবোৰ ভাল হয় যাতে, তলটো যাতে লাগি নাযায়। কৃষ্ণ, মই অকণমান আগতে কৈছিলোঁ যে আজি বেলেগ একো নাৰান্ধো আৰু, গতিকে অলপ ৰাইতা বনাই লৈছোঁ। মই ৰাইতাত সৰু এবাটি মিঠা দৈ দিছোঁ আৰু লগতে টেঙা দৈ দিছোঁ, নৰ্মেল দৈ যিটো। দৈৰ লগত সোৱাদ অনুযায়ী আপোনালোকে মছলা দি ল'ব পাৰে। মই দিছোঁ জলকীয়া গুড়ি অলপ, অলপ জিৰা গুড়ি, নিমখ,
আৰু অলপ চাট মছলা গুটেখিনি ভালকৈ ফেটি ললো মিক্স কৰি ললো তাৰ পিছত দেখিলো অলপ ডাট হৈছে তাতে অলপ গাখীৰ দি দিলো আৰু মোৰ সয়াবিন পোলাও ৰেডি পোলাও ফেণ্টাষ্টিক সঁচা ভাবিছে একদম প্ৰপাৰ জ্বলা হৈছে